नमस्कार बंधु अकल की खबर अपनालोकर आशा कर सकोरे भल आज मोर घर धान पुराबे सकुए पार्टी हम धान चान पुरा हुआ पास पार्टी धमाका पार्टी हो जा आज हाय हेलो नमस्कार वेलकम बैक टू माय यूट्यूब चेनेल मोर एट नतुन भिडियो अपना स्वागत जानसो देखिबने मई पारे जीवन पंगु हय जानु कुआ गोरी जारे जुई हे की बने पारे अपुन जानु जोली साई हय कुआ Yeah.
আমার আঠা বান্ধা হৈ গ'ল এতিয়া যাব আদিতে চাম আৰু আছে অলপ বান্ধিব তাৰপিছত পুৰিব লাগিব আৰু লাগিব ন এতিয়া আমি চাহ খাম নে কি কোৱা অঁ হে এয়া মোৰ পিনি দৰকা চাহ নোখোৱা নেকি ৰাস্তা মুকুলা অঁ ক'ত থবি এবাৰ বুজি নাপা চাহ খোৱা হৈ গ'ল চাহ খোৱা হোৱাৰ পিছত এতিয়া আৰু পুনৰ যিমানখিনি আধা আছে আমাৰ হেৰি বান্ধিব সেইখিনি এতিয়া বান্ধিম বান্ধি মেলি আৰু ঘূৰাব লাগিব আৰু যিখিনি আছে আৰু যাৰ মাটি কি আছে বান্ধি মেলি ফুৰাব লাগিব এইফালে আলিটোৰ ওচৰত বুলি ক'লে কিমান মদ খাবা গেছে তাতে এই বানপানী থাকোঁতে আমাৰ পিন্ধি থাকোঁ ভাত চাত খাই ল'লো এতিয়া ঘৰত যাওঁ এই মোৰ বসন্তি চিটিত ফাটি গৈছে কিনিব পৰা নাই তাতে ভাত চাত খাই আহি এতিয়া ঘৰত যাওঁ ঘৰত যাই পেলাই আৰু ক'ত যাওঁ সেইটো পাছত দেখা যাব কি মজা সুন্দৰ আকাশ এইফালে আৰু ধানে ধান চাৰিওফালে ধান এইবিলাক ধান এটা পকিছে কেইদিনৰ পাছত আৰু কাটিবই হ'ব আৰু চাৰিওফালে ধানেই ধান ঘৰত আহি পালোঁ ঘৰত আহি পিনে অলপ আৰু বাৰীৰ ফালে ফুৰি পাইছোঁ উপা কি ৰ'দ দিছে আমাৰ লোকেল ভল ঘৰতে আৰু এই পূৰা লাগি আছে কিমান খাবি আৰু পূৰা আমনি লাগি গৈছে খাই খাই ভল ঘৰতে কিমান আছে আমাৰ পূৰা আৰু এবাৰ খাই খাই আমনি লাগি গৈছে আৰু ভল গুটি তামাম লাগিছে এইবিলাক কচু গুটি নিমপাত এইফালে পটল আছে আৰু এইফালে মোৰ পাকঘৰৰ ফালে সোমাই যাওঁ আমাৰ এইটো মোৰ মানুহজনী ভাত পূৰা গুড়া কৰি আছে ভাত মানে কিটো আমি ট্ৰাইবেল মানুহ ন আমি এয়া মদ বনাবৰ কাৰণে পূৰা হেৰি কৰি আছে আৰু ভাতটো ঠাণ্ডা হৈ গৈছে তাৰপিছত গুড়া কৰি আছে ভাতখিনি এয়াই আৰু চ' ভিডিঅ'টো আজিলৈকে ইমানেই যদি ভাল লাগে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব নাপাহৰিব চ' বাই বাই